शेहतियाको जी समष्टि निर्धारणर वितर्क এটা হৈছে এই খণ্ডত আপোনাৰ প্ৰতিক্ৰিয়া কেনে ধৰণৰ নিৰ্বাচন আয়োগৰ নামত অসম চৰকাৰে যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়া চলাইছে সেই প্ৰক্ৰিয়া সাংঘাতিক ধৰণে দুইটা ধৰিলে সাম্প্ৰদায়িক হোৱাৰ লগতে एकेटा समयते सांघातिक धरणे वर्णवादी दृष्टिकोणेरे ए प्रक्रिया चलोवा होइसे आमी स्पष्ट रूपत देखिबोले पाइछु जे बीजेपीए केवल आरो केवल बीजेपीए जिकिब परा हुतर समष्टि तैयार करिबर कारणे ए समष्टि पुनर्निर्धारण प्रक्रिया चेष्टा करिसे अर्थात देखर कारणे নহয় জাতিৰ कारणे নহয় অসমৰ कारणे নহয় बीजेपी জয় হ'ব লাগে तेनेकुवा जनसमष्टि एटा तैयार करिबर कारणे बीजेपीए चेष्टा करा आमी देखिबोले पाइछौ समष्टि पुनर्निर्धारणर क्षेत्रत अति स्पष्टभावे आमी देखिबोले पाइछौ जे ए क्षेत्रत बीजेपीए तेलुकर जी परम्परागत भोट जेनेके प्रथम भोट तेलुकर परम्परागत भोटटु हल बांगाली हिंदू सकলৰ भोट बांगाली हिंदू सकলৰ कारणे समष्टि बृद्धि करा बांगाली हिंदू सकলৰ কাৰণে যাতে সংখ্যাগৰিষ্ঠতা লাভ কৰে তেনেকুৱা ধৰণে সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ কৰাৰ ব্যৱস্থা কৰা আমি দেখিবলৈ পাইছো যেনেকৈ ধৰক আজি গুৱাহাটীৰ একেবাৰে কাখতে ডিমৰিয়া নামৰ যেটো সমষ্টি তৈয়াৰ কৰা হৈছে সেই সমষ্টিটো আপোনালোকে দেখিবলৈ পাব যে সেই সমষ্টিটো এছচিৰ নামত দিয়া হৈছে অথচ সকলোৱে জানো যে ডিমৰিয়া হল ঐতিহাসিকভাৱে কাৰ্বিসকল তিৱাসকল আমৰি কাৰ্বিসকল তিৱাসকল আৰু বড়োসকলৰ এডোখৰ জায়গা সেই জায়গাটোত এছটিৰ কাৰণে সংৰক্ষণ নকৰি এছচিৰ কাৰণে সংৰক্ষণ কৰিছে তাত অসমৰ অসমীয়া এছচি বৰ এটা বেছি নাই আছে বাঙালী এছচি সকল আৰু সেই কাৰণে বাঙালী এছচি সকলৰ কাৰণে সমষ্টিটো সংৰক্ষণ কৰিবৰ কাৰণে এনেকৈ কৰা আমি দেখিবলৈ পাইছো কেতু হল এক নম্বৰ ঘটনা দ্বিতীয়তে তেওলোকে অসমৰ খিলঞ্জীয়া আহোমসকল খিলঞ্জীয়া চুতীয়াসকল খিলঞ্জীয়া কোচ ৰাজবংশীসকল খিলঞ্জীয়া মৰাণ আৰু মটকসকল আৰু আনকি চাহ শ্ৰমিকসকলকো ব্যাপক ৰূপত ক্ষতি কৰি উজনি অসমত আমি দেখিবলৈ পাইছো যে গোটেই সমষ্টিবিলাক একেবাৰে খিচিৰি কৰি পেলালে যেনেকৈ ধৰক টিয়ক বিধানসভা সমষ্টিটো আগতে আহোম লোকসকলৰ কাৰণে সংখ্যাগৰিষ্ঠ সমষ্টি আছিল হেতু তেওলোকে বদলাই দিলে শিৱসাগৰ বিধানসভা সমষ্টিটো আহোম লোকসকলৰ সংখ্যাগৰিষ্ঠতা আছিল শিৱসাগৰ আহোম লোকসকলৰ আপোনালোকে সকলোৱে জানে যে ৰাজধানী আছিল গতিকে হেতু পৰম্পৰাগতভাৱে আহোম সংখ্যাগৰিষ্ঠতা থকা এটা সমষ্টি তাত তেওলোকে বদলাই দি গোটেই আহোমৰ জনসংখ্যাটো তেওলোকে থাউৰালৈ বা ডিমলৈ লৈ গৈছিল ঠিক তেনেকৈ আমি দেখিবলৈ পালো যে প্ৰত্যেকটো সমষ্টিতে আনকি চাহ শ্ৰমিকসকলক আজি আপুনি যদি চাই দুলিয়াজানত চাহ শ্ৰমিকসকলক আজি মৰিয়নিত চাহ শ্ৰমিকসকলক তিতাবৰত চাহ শ্ৰমিকসকলক এফালৰ পৰা ক্ষতি কৰি দিলে তেওঁলোকৰ যেটো সংখ্যাগৰিষ্ঠতা আছিল সেই সংখ্যাগৰিষ্ঠতাবিলাক তেওঁলোকে ডাইলুট কৰি দিলে গতিকে দেখা গৈছে যে উজনি অসমত বৰ্ণগতভাৱে আৰু নামনি অসমত ধৰ্মগতভাৱে एबार समष्टि पुनर्निर्धारण करिबर कारणे चेष्टा करा देखा गैसे आटाइतको इन्टारेस्टिंग कथाटो हल जे एटा साम्प्रदायिक दले आन एटा साम्प्रदायिक दलक सहाय करिबर कारणे आज बदरुद्दीन आजमल पार्टी खदाय गाली पारि थाके आर बदरुद्दीन आजमल पार्टी गाली पारि एआईडीएफक गाली पारिए बीजेपी जियाय आछे किन्तु आमी देखिबोले पालो जे बदरुद्दीन आजमल जिकिब पराकै आक धुबुरी समष्टितुत मुसलमानर संख्यागरिष्ठता बृद्धि करि दिया होइसे আনকি আশ্চৰ্যজনকভাৱে মাজৰ পৰা ধুবুৰীৰ লগত যুক্ত হৈ নথকা চেঙা বিধানসভা সমষ্টি বা মন্দিয়া বুলি এটা নতুন বিধানসভা সমষ্টি সৃষ্টি কৰা হৈছে এই একদম ভিতৰৰ পৰা বৰপেটাৰ ভিতৰৰ পৰা বা কামৰূপৰ কাখৰ পৰা সমষ্টি নি ধুবুৰীৰ লগত যুক্ত কৰি দিয়া হৈছে যাতে মুছলমানৰ সংখ্যা বৃদ্ধি পায় আৰু যাতে বদৰুদ্দিন আজমল সদায় তাত জিকি থাকিব পাৰে যাতে তেওঁলোকৰ হিন্দু মুছলমানৰ ৰাজনীতিটো সদায় কৰি থাকিব পাৰে ঠিক তেনেকৈ আজি কৰিমগঞ্জ বিধানসভা সমষ্টিটো এছচিৰ কাৰণে সংৰক্ষিত হৈ আছিল আপোনালোকে সকলোৱে জানে কৰিমগঞ্জ বিধানসভা সমষ্টিটো এছচিৰ পৰা কাটি দিয়া হল करीमगंज विधानसभा समष्टितो एससी पर काटी दी बदरुद्दीन आजमले जाते जिकिब पारे AIDF जाते जिकिब पारे तार कारणे तत मुसलमानर संख्यागरिष्ठता बृद्धि करि दिया हल एनेके बनाई दिया हल। आनते धर्मनिरपेक्षभावे दुटा दुटा समष्टि आमार ओसरासरिके आपलके देखि आछिले जे नगाँव आरो आपनार कलियाबर दुटा धर्मनिरपेक्षभावे सकलो मिश्रित जनसंख्या आछिले। एतिया बीजेपीए कि करिबले खोजिले তেওलोकर धर्मीय मेरुकरणर कारणे कि करिले जे नगाँव लोकसभा समष्टितुक मुसलमानসকলৰ কাৰণে দিদি কলিয়াবৰ বিধানসভা কলিয়াবৰ লোকসভা সমষ্টিটো সম্পূৰ্ণৰূপে মুছলমানসকলক তাৰ পৰা আঁতৰাই দিলে। কলিয়াবৰ মানে এতিয়া সম্পূৰ্ণৰূপে আমি দেখিবলৈ পালো যে কলিয়াবৰৰ নামটো কাজিৰঙা কৰি দিলে আৰু এনেকৈ সাম্প্ৰদায়িক দৃষ্টিকোণেৰে বিজেপিৰ দৃষ্টিভংগীৰে সাম্প্ৰদায়িক দৃষ্টিভংগীৰে তেওঁলোকে সম্পূৰ্ণৰূপে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি अखोमर राजनीति अखोमर समाजनीतिक आको एबार अखुया अप्रीतिर माजले लई जाबले खूब प्रचेष्टा करा आमी देखिबले पाइछो। गतिके एटा कथा खूब स्पष्ट जे केवल बदरुद्दीन आजमलक सहाय करिबलेके तेलुके चेष्टा करा नाइ, तेलुके आरो चेष्टा करिसे जे हिमंत विश्व शर्मार निजर समष्टितो चिरकाলৰ কাৰণে शुद्ध पुरुषे जाते जिकी থাকিব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে। আপোনালোকে নিশ্চয় গম পাইছে তাতে তেওঁ উত্তৰ গুৱাহাটীটো আৰু आपनर मालिगाँवर पांडुर जिसकल बांगाली लोक सैसक निजर समष्टित राखी शुवालकुची जी अंचल मानुह जातिर आटाइतक एन गौरवोज्ज्वल गाँव शुवालकुची नहय जानो, सै शुवालकुची गाँवखनक तारपरा अतराइ दिसे कारण शुवालकुची गाँवर मानुहबिलाकर टका पैसा अलप आछे निजर उत्पादन आछे। हाँ बीजेपी बुली कले माने जाप मारि गुचि नाजाय, हिमंत विश्व बुली कले माने भगवान बुली नेदेखे। हाँ गतिके शुवालकुचीखनक तारपरा अतराइ दिले। आनते आमी देखिबले पालो जे आन एटा एससी समष्टि एकेबारे लोकसान करि दिले। बकु समष्टिटो आपलके देखिसे जे सम्पूर्णरूपे विभक्त करि पेलाले। बकु समष्टिटो एससीर कारणे संरक्षित आছিলে, एटा बकु समष्टिटो एससी हकলৰ পৰা काटी एससी हकलक আকৌ তাত অন্যায় কৰি দিলে। দেখাত এসসি সংখ্যাটো বাঢ়িছে, এসসিৰ সমষ্টিৰ সংখ্যা বাঢ়িছে, কিন্তু এসসিৰ সংখ্যা বাঢ়িছে যে কাক এসসিৰ সংখ্যা বহালে হিন্দু বেংগলী লোকসকলৰ এসসিৰ সংখ্যাটো বহাই দিলে। ट्राइबल हकलक आको अन्याय कर दिले, डिमुरिया तो आपलोगे देखिले जे ट्राइबल हकलक निदी एससी हकलक दिले बांगाली हिंदू हकलर कारण। गतिके एक गोटेई प्रक्रियार जरियते एटा साम्प्रदायिक दृष्टिकोणेरे एटा वर्णवादी दृष्टिकोणेरे आहूम हकलक क्षति करिबर कारणे, चाह श्रमिक हकलक क्षति करिबर कारणे, कुश राजवंशी हकलक क्षति करिबर कारणे, सुटिया हकलक क्षति करिबर कारणे व्यवस्था कर दिले। खिलंजियार स्वार्थत होआ नाइ, खिलंजियार स्वार्थत নহয়, खिलंजियाक मारिबर कारणे, खिलंजियाक संख्यालघु करिबर कारणे, खिलंजियाक बीजेपीर ओसरत नतजानु हबर कारण, खिलंजियाक बीजेपीर ओसरत आत्मसमर्पण करिबर कारणे अभिखंडी करी ब्लूप्रिंट रचना करी जी आपनर जी समष्टि पुनर्निर्धारण करा कैसे सेई समष्टि पुनर्निर्धारण तेलके प्लान करिसे। एटा कथा मैं खाटांके কৈ দিব खोजो जे कोनो पद्ये असমৰ मानुखे এই সমষ্টি পুনৰ্নিৰ্ধাৰণৰ এই চক্ৰান্ত, এই বৰ্ণবাদী চক্ৰান্ত, এই সাম্প্ৰদায়িক চক্ৰান্ত কেতিয়াও মানি নলয়। অসমৰ মানুহে ৰিটেলিয়েট কৰিব, অসমৰ মানুহে প্ৰতিবাদ কৰিব, অসমৰ মানুহে মাত পাতিব আৰু বিজেপি চৰকাৰে তেওঁলোকে নতজানু হৈ এই সিদ্ধান্ত সলাব লাগিব। আৰু আজিৰ দিনটোত বিজেপিৰ মতেটো পুৰা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া চলে, সেইকাৰণে মইতো কৈছোঁ যে এইটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া নহয়, ECI নহয়, এইটো এটা BCI বিজেপি কমিশ্যন অফ ইণ্ডিয়া, এইটো একদম টোটেলি বিজেপিৰ মতে চলে। গতিকে ইলেকশ্যন কমিশ্যনক যেতিয়া সম্পূৰ্ণৰূপে নিজৰ মতে যেতিয়া माने चलाय तेतियाह'ले कत देशखन धर्मनिरपेक्ष হৈ থাকিব, कत देशखने মানুহৰ প্ৰতি ন্যায় কৰিব পাৰিব। বিজেপিৰ সাম্প্ৰদায়িক আৰু বৰ্ণবাদী দৃষ্টিকোণেৰে এই গোটেই সমষ্টি পুনৰ্নিৰ্ধাৰণ কৰা কৈছে আৰু সমষ্টি পুনৰ্নিৰ্ধাৰণৰ এই কথা কেতিয়াও অসমৰ মানুহে মানি নলয়। বিজেপিৰ ব্যাপক ক্ষতি হ'ব আৰু বিজেপিয়ে ভাবি আছে ন, বিজেপিয়ে ভাবি আছে যে ইয়াৰ পৰা হিন্দু মুছলমানৰ ৰাজনীতি কৰি তেওঁলোকে বেছি ভোট পাব পাৰিব। গম পাই যাব 24 আৰু 26 ৰ ইলেকশ্যনত তেওঁলোকে নিজে গম পাই যাব। কলিয়াবৰৰ পৰা নুমলীগড়লৈ ফ'ৰ লেনৰ সন্দৰ্ভত এটা বিতৰ্ক আহি আছে, কোনোবাই কয় লাগে, কোনোবাই কয় নালাগে, কাজিৰঙাৰ ক্ষতি হ'ব। এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি? চক চৰকাৰৰ কথাবিলাক একেবাৰে ধৰিব নোৱাৰি। তেওঁলোকে কলিয়া ভুমৰা দলঙত ফ'ৰ লেনৰ কাৰণে এখন দলং নিৰ্মাণ কৰিলে, তাৰপিছত সিফালে ফ'ৰ লেনৰ কামো আগবঢ়ালে, तारपत कले गहपुरे कि कह अपना आंडारग्राउंड ये कि कह सुरंग मानने तैयार मानने हेरी मानने व्यापक रूप प्रचार चलाले नहय जानो व्यापक रूप प्रचार चलाल एतिया आको प्रचार चलाई आछे जेन काजिरंगात एलिवेटेड करिडर दी हेफालेदी फोर लेन देब मैं तो नाजानो देई सरकारों ये बुद्धिबिलाक माने जिफाले कमिशन बेसि पाय आरो हेफाले माने सरकारे खै धरने गोटे प्रक्रिया चलाय जिफाले तार लगत प्रकृति संरक्षणर कोनो सम्पर्क नाय तार लगत मानुहर लाभ लोकसानर कोनो सम्पर्क नाय जिफाले माने बीजेपी आरो आरएसएसर मानुबिलाके कमिशन बेसिके पा दुई नम्बरी पैसा जिफाले बेसिके पा लाभ जते हम ताते बीजेपीए आन कारो कथा नुने चैराचारी सरकार।